নমস্কাৰ অসম আদিত্যৰ আজি সন্ধিয়াৰ বাতৰিলৈ স্বাগতম আৰু ষ্টুডিঅত মই অনুপমা এতিয়া চাওঁ আজিৰ প্ৰথমটো বাতৰি ছাত্ৰ নেতাক মুক্তিৰ দাবীৰে চৌবিশ ঘণ্টীয়া বন্ধ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা ডিব্ৰুগড়ত ডিব্ৰু মহাবিদ্যালয়ত নিৰ্বাচন কেন্দ্ৰিক হিংসা আৰু পৰৱৰ্তী সময়ত আৰক্ষীৰ দ্বাৰা আশুকৰ্মীক প্ৰহাৰ আৰু আটক কৰাৰ ঘটনাৰ প্ৰতিবাদত সদৌ অসম ছাত্ৰ সন্থাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা সমিতিয়ে চৌবিশ ঘণ্টীয়া তিনিচুকীয়া জিলা বন্ধ ঘোষণা কৰিছে ছাত্ৰ সংগঠনৰ কৰ্মীৰ ওপৰত চৰকাৰী বাহিনীৰ অত্যাচাৰ কোনো কাৰণতে মানি লোৱা নহ'ব বুলি জানিবলৈ দি ছাত্ৰ সন্থাৰ নেতা কৰ্মীসকলে তিনিচুকীয়া চহৰৰ সকলো দোকান পোহাৰ বন্ধ কৰাৰ লগতে ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ কৰি সতীৰ্থক শীঘ্ৰে মুক্তিৰ দাবী জনাই অন্যথা প্ৰতিবাদেৰে সমগ্ৰ অসম স্তব্ধ কৰাৰ হুংকাৰ দিয়ে ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত ৰাজনৈতিক ক্ষমতা যোৱাত অত্যাচাৰ সহ্য কৰা নহ'ব সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ স্পষ্ট দাবী আৰু ছাত্ৰ সন্থাৰ প্ৰতিজন সদস্যক অতি শীঘ্ৰে মুক্তি দিব কাৰণে আমি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ যদি তেখেতসকলে যদি আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ লগতে তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ যদি দাবী নামানে আজি আমাৰ আৰম্ভ হৈছে পুৱা ছয় বজাৰ পৰা ছত্ৰিছ ঘণ্টা তিনিচুকীয়া জিলা বন্ধ আমি ঘোষণা কৰিছোঁ যদি আমাৰ ছাত্ৰ সন্থাৰ যদি সদস্যসকলে অতি শীঘ্ৰে মুক্তি নিদিয়ে তাৰ পৰৱৰ্তী সময়ত সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থা আজি বন্ধ আমি কাৰ্যসূচী আমি ঘোষণাহে কৰিছোঁ এয়া আমাৰ আৰম্ভণি হৈছে নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিলৈ ডিব্ৰুগড় চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হৈ আছে ৰাষ্ট্ৰীয় দিবানৈক্ষিক ফুটবল প্ৰতিযোগিতা ডিব্ৰুগড় চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হৈ আছে ৰাষ্ট্ৰীয় দিবানৈক্ষিক ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাখনৰ উদ্দেশ্য হৈছে বেংমৰা ৰাজ্যৰ ৰজা স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ অসীম ত্যাগ আৰু আদৰ্শ বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা মটক যুৱ ছাত্ৰ সন্মিলনে এই দিবানৈক্ষিক খেলখনৰ জৰিয়তে অসমৰ সকলো জনগোষ্ঠীৰ লোকৰ মাজত এক সমন্বয়ৰ বাট মুকলি কৰি ৰজা সৰ্বানন্দ সিংহৰ আদৰ্শক দেশবাসীৰ আগত দাঙি ধৰাৰ প্ৰচেষ্টাৰে আয়োজন কৰিছে এই প্ৰতিযোগিতাখনিত কেইবাটাও ফুটবল দলে অংশগ্ৰহণ কৰে আৰু ক্ৰীড়া প্ৰেমীসকলৰ ব্যাপক ভিৰ পৰিলক্ষিত হৈছে নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য লখিমপুৰত শুভ মুক্তি মিচিং ভাষাৰ ছবি তলিগ লখিমপুৰ জিলাৰ পুথিভঁৰালৰ প্ৰেক্ষাগৃহত ললিত পায়েঙে ছবিখনৰ শুভাৰম্ভ কৰে লখিমপুৰত শুভ মুক্তি মিচিং ভাষাৰ ছবি তলিগ ত্যাগৰ প্ৰতিফলনেৰে প্ৰেম ৰোমাঞ্চ হৰ্ষ বিষাদৰ কাহিনীৰে নিৰ্মিত মনোৰঞ্জন ধৰ্মী মিচিং ভাষাৰ পূৰ্ণ দৈৰ্ঘ্যৰ কথা ছবি তলিগৰ শনিবাৰে লখিমপুৰ জিলা পুথিভঁৰালত শুভ মুক্তি কৰা হয় লখিমপুৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত ফিতা কাটি ছবিখনৰ শুভাৰম্ভ কৰে ললিত পায়েঙে এম টি ফিল্মছৰ বেনাৰত প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰা এই ছবিখন পৰিচালনা কৰিছে ৰাজু মেদকে কাহিনী চিত্ৰনাট্য ভাস্কৰজিৎ নহৰৰ মীনাৰাম টাইডে প্ৰযোজনা কৰা ছবিখন সংগীতেৰে সজাইছে এছ এন পেগুৱে ন পুৰণি তথা একাংশ প্ৰতিষ্ঠিত শিল্পীৰ মন পৰশা অভিনয় সমৃদ্ধ ছবিখনক আঁকোৱালি ল'বলৈ ৰাইজলৈ আহ্বান জনাইছে প্ৰযোজকগৰাকীয়ে এই তলুক চিনেমাত আজি মই হেৰি এবাৰ ফাৰ্ষ্ট মোৰ মানে হেৰি প্ৰডিউচ কৰিছোঁ মই নিজে প্ৰডিউচাৰ গতিকে ৰাইজক আঁকোৱালি ল'বলৈ আহ্বান জনাইছোঁ আৰু চিনেমাখন কিমান ভাল কিমান বেহা ৰাইজে কমেণ্ট দিব কাইলৈ আমি মেছেজ পালে নিশ্চয় সুখী হ'ম আমি আশা কৰিছোঁ সমূহ মিচিং মানে ৰাইজ অঞ্চললৈ প্ৰথম মানে আমি মই তলুক চিনেমাখন এবাৰ এম টি প্ৰডাকশ্যন মই নিজে হেৰি কৰিছোঁ গতিকে সবেই মানে আঁকোৱালি ল'ব আৰু আমি আজি এবাৰ এই ডিচেম্বৰ 25 তাৰিখে আজি উন্মোচন কৰিছোঁ উন্মোচন কৰি গাঁৱে গাঁৱে আমি দেখুৱাবলৈ এই চিনেমাখন দেখুৱাবলৈ আমি প্ৰস্তুতি লৈ আছোঁ অহাকালিলৈ পৰা আমি মানে প্ৰতিটো গাঁও অঞ্চললৈ আমি যোৱা কামনা কৰিছোঁ গতিকে যাতে যেন ৰাইজে মানে আঁকোৱালি ল'ব আমি মানে য'ত মানে শ্ব' কৰিবলৈ যাম যাতে যেন কিবা হেৰি হ'ব নালাগে কোনেও মানে নেচাওঁ বুলি ক'ব নালাগে চবেই আঁকোৱালি ল'ব আমি আশা কৰিছোঁ লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট অসম আদিত্য লখিমপুৰৰ মৈদমীয়াত নিশা এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয় বগামল নামৰ লোকজনৰ ঘৰত এই অগ্নিকাণ্ড সংঘটিত হয় লখিমপুৰ মৈদমীয়াত নিশা বিধ্বংসী অগ্নিকাণ্ড নিশা প্ৰায় 2 মান বজাত বগামল নামৰ লোকজনৰ ঘৰত
সংঘটিত হয় এই অগ্নিকাণ্ড। বিয়লি ধান মাৰি ভঁৰালৰ কাষত ৰাখিছিল খেৰ। নিশা সেই খেৰতে কোনো দুৰ্বৃত্তই অগ্নি সংযোগ কৰাৰ সন্দেহ গিৰিহঁতৰ। অগ্নিকাণ্ডৰ ফলত প্ৰায় 12 কুইণ্টেল ধান আৰু 2খন মটৰচাইকেল সম্পূৰ্ণৰূপে জুইত জাহ যোৱাৰ লগতে আন এখন মটৰচাইকেলত সামান্য অগ্নি সংযোগ হয়। পাছত অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় ৰাইজৰ তৎপৰতাত জুই নুমুৱাবলৈ সক্ষম হয়। আমি কোনোবা অগ্নি সংযোগ কৰিলে বুলি সন্দেহ কৰিছোঁ। কিহত লাগিলে? খেৰ আছিলে, ধান মাৰি খেৰ হৈছিলোঁ। মৰণা দিনত আমি 2টা মৰণা দিছিলোঁ ট্ৰেক্টৰ, মানে প্ৰায় 1 ডাঙৰ। তাৰপাছত ধৰক আমি 2টা বজাত শুলোঁ, খেৰ চেৰ জাপি থৈ দিন ভঁৰাল চোৱাল বন্ধ কৰি দিন 10:30 বা 2টামান বজাত আমি সাৰ পাইছোঁ। এই ঘটনাটো হৈছে 2টামান বজাৰ ঘটনা হয় ন? কিমান সময়ত জ্বলিলে নাজানো, কিন্তু আমি সাৰ পাওঁতে 2টা বাজিছে। ফায়াৰ ব্ৰিগেডক খবৰ দিছিলে? ফায়াৰ ব্ৰিগেডক খবৰ দিলোঁ। ফায়াৰ ব্ৰিগেড আহিলেও বাৰু ফায়াৰ ব্ৰিগেডৰ গাত কোনো হেৰি নাই, কাৰণ আমাৰ ৰাস্তাটো ঠেক সোমাব নোৱাৰ কাৰণে গাড়ী মানে সোমাব পৰা নাই, তাৰ কাৰণেহে অলপ দেৰি হ'ল। লোকচান কিমান হ'ল আপোনালোকৰ? লোকচানটো এতিয়া 3খন, এখন মটৰচাইকেল, 2খন স্কুটি জ্বলিছে। তাৰপাছত ধৰক সিটো ঘৰ পাছফালে এটা ৰুম আছিলে, সেইটোত থকা গোটেই বস্তুখিনি জ্বলিছে। আৰু ভঁৰালৰ ধান এতিয়া ধৰক 1টা ডাঙৰি মাৰিছিলোঁ যদি, আৰু আগৰ আছিলে 14 মোনমান ধান, গোটেইখিনি জ্বলিছে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছোঁ আজিৰ শেষৰ বাতৰিলৈ। পুনৰ বিতৰ্কত সোমাই পৰিছে শ্ৰী শ্ৰী ঐতিহ্যমণ্ডিত আঠখেলীয়া বৰনামঘৰ। পুনৰ বিতৰ্কত সোমাই পৰিছে ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ। নামঘৰ পৰিচালনা সমিতিৰ 3 বছৰীয়া কাৰ্যকালৰ ম্যাদ উকলি যোৱাৰ পাছত পদত্যাগ নকৰাৰ অভিযোগ আনি শনিবাৰে অনুষ্ঠিত হয় কৰ্ণধাৰ সমিতিৰ বৈঠক। উল্লেখ্য যে 2019 বৰ্ষত বৰ্তমান সমিতিৰ কাৰ্যকাল শেষ হোৱাত গোলাঘাট জিলা উপায়ুক্তৰ কাৰ্যালয়ত সেই উপায়ুক্ত ধীৰেণ হাজৰিকাৰ নেতৃত্বত আঠখেলীয়া নামঘৰ পৰিচালনা সমিতিৰ উপদেষ্টা সকলক লৈ এখন 10জনীয়া কৰ্ণধাৰ সমিতি গঠন কৰি দিয়ে। বৰ্তমান সমিতিয়ে কৰ্ণধাৰ সমিতিক দায়িত্ব নিদিয়াত নামঘৰৰ প্ৰাংগণত সভা অনুষ্ঠিত কৰিছে। অন্যহাতে পুৱাৰে পৰা নামঘৰৰ প্ৰাংগণত অসম আৰক্ষী দল আৰু CRPFৰ বাহিনীৰ দল মোতায়েন কৰা হৈছে। এতিয়া ধৰ্মীয় অনুষ্ঠানত আৰক্ষী আৰু CRPFৰ বাহিনীয়ে গিজ গিজাই থকাৰ বিষয়টোৱে ভক্তপ্ৰাণ ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আঠখেলীয়া নামঘৰত চলা পুনৰ এই বিতৰ্কই যাতে মাৰপিটৰ ঘটনা পুনৰাবৃত্তি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই জিলা প্ৰশাসন সষ্টম হৈ আছে। আনহাতে বৰ্তমানৰ পৰিচালনা সমিতিৰ সভাপতি খগেন্দ্ৰনাথ হাজৰিকাই ন্যাসত কৰিছে কৰ্ণধাৰ সমিতিৰ অস্তিত্ব। অবৈধভাৱে নামঘৰ চৌদহত সমিতি গঠন কৰি আঠখেলীয়া নামঘৰৰ গৰিমা বিনষ্ট কৰিছে বুলি অভিযোগ কৰে সভাপতিগৰাকীয়ে। এতিয়া হয় এটা ধৰ্মীয় পবিত্ৰ অনুষ্ঠানৰ বিষয়ববীয়াক লৈ বাৰে বাৰে বিতৰ্ক কিয়? ইয়াৰ অন্তৰাল প্ৰকৃতিতে কি আছে ৰহস্য? ক্ষমতা, ভক্তিভাৱ নে ধনৰ লিপ্সা? আজি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ যি পৰিস্থিতি উদ্ভৱ হৈছে, একাংশ খেলুৱৈ আহি দুষ্কৃতিকাৰী প্ৰৰোচনাত আহি আমাৰ শ্ৰী শ্ৰী নামঘৰ সভাগৃহত তেখেতলোকে সাধাৰণ সভাৰ আয়োজন কৰিছে। যি সাধাৰণ সভা আয়োজন কৰাৰ তেওঁলোকৰ কোনো মানে ধৰক কোনো তেওঁলোকৰ অধিকাৰ নাই, যিহেতু বৰবাৰীকে যিখন সংবিধান উলংঘা কৰি যিখন ৰাজহুৱা সভা সাধাৰণ সভা আহ্বান কৰি সাধাৰণ সভাখনি অনুষ্ঠিত কৰিছে, এইটো কৰিব নালাগিছিল। যে কি নহওক, আৰু এই ক্ষেত্ৰত সাধাৰণ সভা যে অনুষ্ঠিত কৰিব নালাগে বা সাধাৰণ সভাখন যে বৰ্তমান যিটো পৰিস্থিতি সেই পৰিস্থিতি যে অবৈধ, এই কথাটো ইতিমধ্যে আমাৰ যিটো মেজিষ্ট্ৰেট এনকোৱাৰী প্ৰক্ৰিয়া চলি আছে, সেই এনকোৱাৰী প্ৰক্ৰিয়া যিজন মেজিষ্ট্ৰেট তেখেতে এইটো এটা অৰ্ডাৰ দিছে যে এইটো বৰ্তমান হ'ব নালাগে, যিহেতুকে আমাৰ যিটো প্ৰক্ৰিয়া অৰ্থাৎ এনকোৱাৰীটো তদন্ত প্ৰক্ৰিয়াটো যেতিয়ালৈকে অন্ত নহয় তেতিয়ালৈকে এইবিলাক মিটিং মাতাং ইত্যাদি কথাটো হ'ব নোৱাৰে, এনেধৰণে কালি আমাক বুজাইছে। তেখেতলোকে এখন বনচাইন কৰিছে, আমি ঠিক বনচাইনে কৰি আহিছোঁ যে আমি কোনো অপ্ৰীতিকৰ পৰিস্থিতিত, অশান্তিৰ পৰিস্থিতিত আমি আগবাঢ়ি নাযাওঁ, আৰু ঠিক তেনেধৰণে তেখেতলোকেও তেনেকুৱা এটা অশান্তিকৰ পৰিৱেশত আগবাঢ়ি নাযাব বাবে তাতে চহী কৰিছে। আৰু বিশেষকৈ আজি আমি আমাৰ কোনো এজন সদস্যই, আমাৰ পৰিচালনা সমিতিৰ কোনো এজন সদস্যই আজি আমাৰ নামঘৰৰ কাৰ্যালয়ত বা নামঘৰ প্ৰাংগণত উপস্থিত হোৱা নাই। কোনোবা যদি উপস্থিত হৈছে তথাপিও তেওঁলোকে আকৌ তৎকালীনভাৱে তাৰপৰা প্ৰস্থান কৰিছে। যিহেতুকে তেখেতলোকৰ লগত বৰ্তমান আমি যদি কিবা
কথোপকথন হওঁ বা তাত কিবা এটা উচা নিচা হৈ আমাৰ যিটো সম্প্ৰীতি পৰিৱেশ সেই পৰিৱেশটো বিনষ্ট হোৱাৰ আশংকা কৰিয়ে আমি আজি সেই আমাৰ কাৰ্যালয় বৰ্জন কৰিছোঁ। আমি এতিয়ালৈকে যোৱা নাই আৰু উপায়ুক্ত মহোদয়ৰ যিটো নিৰ্দেশ আমি সেই নিৰ্দেশ আমি আখৰে আখৰে পালন কৰিছোঁ। ধন্যবাদ। আমাক উপায়ুক্ত মহোদয়ে এই কপিটো দিছে য'ত এখন এখন চুক্তি হৈছে, এই চুক্তিখনত তেওঁলোকে আমি দুয়ো পক্ষই চহী কৰি হৈছে। মেৰাপানীৰ পৰা সুনীল বৰাৰ ৰিপৰ্ট, অসম আদিত্য। আজিলৈ বিদায় লৈছো, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক অসম আদিত্য। নমস্কাৰ।